hi family members itabi wellness life update channel welcome guri dise moi ekta latest update te moi kuise ex debasi talaka funeral service la to already moi update kui dise amne kam bisi manu ba sai dekibo eta to hoile bisi manu ba jane aro copper window dibi aise etu ex candidate philongang timabur aro kuhima majuri nega muri jese to moi kan tai to hoile ekdom important manu ekta vip কোয়াতে তাই থাকিছে পুলিশ না এটু ফিলঙা কুঞ্জাকটো হইলে জগলি তাই লাগা জান চাইছে তিমাব আৰু কুইমা মাজৰে মিছিপি মাতে তাই নিচৰ বকাৰি এক্সিডেন্ট কৰি গিনা তাই নাগা মৰি যাইছে তো তাই লাগা তেত পৰিদো অৰিদি তাই লাগা নেটিভ ভিলেজতে হংকং এৰিয়াতে আৰু তাই লাগা পুষ্টি ইয়াকসু ভিলেজতে তাকা খোলতে আৰু তাই খমাই থকা ফিছ নাদি পংচাই গিনা তাই লাগা চকাতে এনেগা ৰাখি দিছে এটু নিমিতে তাই লাগা তেত পৰি কিনেগা লৈ যায় আৰু পুষ্টি মানুহৰ কিনেগা মেহনত কৰিছে এটু চাবি আমি কাম বেশি মানুহৰ তাইকে চিনি নাথাকিব তাইকে জানি নাথাকিব হলিবি এইটো নিচিনা এইটো পৰা বেছি মই খানকে নিজৰ আমা বাবা নিচিনা নিজৰ ককাই ভাই নিচিনা মহান একে লগতে এৰিয়া মানুহ একটা কম্বাইন কৰি না তাই পৰা মহানকে এনকৰেজ কথা কৰি না আৰু ফিউচাৰ এনেকুৱা হ'ব পাষ্ট টেন্স এনেকুৱা হৈ কৈ কিনে তাইৰ পৰা চব মহানকে কৈ কিনে ৰাখিছে এইটো নিবেদন মহান চব পৰা তাইৰ নিচিনা মানুহ নাপাব কৈ কিনে তাইকে প্ৰেছ কৰি আছে এইটো পৰা আজি তাই মৰি যাব মহান চবে আহি কিনে আছে তাই লাগা কেনেকুৱা কৰি তাই লগাতে পুৰিটো লৈ যাইছে এইটো আমি দেখা চাই না খতম কৰি দিব না জানাই দিছে থেংক ইউ এম এইচ এছ ইউ মবং হংকং ৰাইডাৰ্ছ কৈ কিনে মহান অটিং ইঞ্চিডেণ্ট অটিং থাৰ্টিন জুন মৰাই যাতে মহান এনেকুৱা অল ৰাউণ্ড কুঞাক এনেকুৱা পেৰাইছে উলিবি আজিবি মোখান ৰেঞ্জ লগাই একটা এক্স কেণ্ডিডেট আৰু মহান পাব্লিক খান আৰু মই কোৱা নিচিনা ইয়াং জেনেৰেশ্যন কামৰা কুচি বা একটা ককাই এনেকুৱা ফিল অঙা গৈ না তাই নিজৰ বা কাৰে এক্সিডেণ্ট বা এনে মৰিছে তো তাইকে মহান ড্ৰপ কৰিব নিমিত্তে যা আছে যোন মবং হংকং ৰাইডাৰ্ছ খান আছে ইয়াতে চব দেখাই দিব ইয়াতে ৰাইডাৰ্ছ খান আছে ইয়াতে ব্লেক ফ্লেগ লগাই কিনে আছে এইটো কাৰণ চবটো হ'লে মবং হংকং এম এইচ এছ এইটো লাইটাৰ্ছ খান আছে বাইক পিজি যোন এনেকুৱা মান যাই আছে তাইৰ আপডেট প্ৰতি আনাটো হ'লে এতিয়া আপৈ পাৰ হৈছে এইটো নিমিত্তে মানবি আঠা ৰাস্তা দি এনেকুৱা চাউলি নিমিত্তে আৰু তাই মৰিছে গৰম মানটো চাপৰা নিচিনা এতিয়া তাক বি সঁচা আছে কৈ কিনে ভাবনা নকৰি না আছে পিজি কাৰে চাবি লাইন আপ কৰি না আছে মান চবটো এনেকুৱা চাবলৈ আছে এইটো মানটো বাইকাৰ্ছ খান আছে লাষ্ট লাষ্ট চাই থাকিবি আৰু মই ৱেলনেছ লাইফ আপডেট মই এইটো খান আপডেট আপুনি কাংকে দি থাকিব হলিবি আৰু নকৰি না চাই থাকিবি কৈ কিনে জানাই দিয়া আছে আৰু মোৰা মানুহ নিমিত্তে পাতনা দিয়ে এনেকৈ ইয়াত কৈ দিবি তাইৰ ফেমিলি কিমান আছে তাইখন নিমিত্তে কৈ না জানাই দিয়ে ইয়াকে কমা তাইকো চাবি ইয়াকে কমা ইয়ে চে লোক নিউয়ং সেদামেসে তোমান বহুদিন তোমান কচুনে তাইনিং তোমান পায়ে তাইনিং আওয়াং নাম কি সুতাম লাখিনেছে নাঙা চাও ইয়া হাং আন্দা সে মোবা নামো চাবি না
Welcome home. Chú, à thế nào? Không lên làm đi. Anh nhớ không đi. Anh phải đâu một cái thùng. Cùng họ ra cái gì bơ? Chạm thế này, nhớ dầu, nhớ dầu. Đây là cái tay của mày, cái pisna đi anh em đi. Tay của mày, cái pisna đi. Tay bê ra chắc bra. Chị em có chịu được. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.